মই ইন্দ্রজিৎ দাস আকৌ এপান আপোনালোকলৈ অসৰলৈ মই এটা নতুন ৰেচিপি লৈ আহিছো আজি মই এটা ধুনীয়া ৰেচিপি বনাম এটো হৈছে বুনিয়াৰ ৰাইতা আপোনালোকে এই ৰুটি বা পোলাও লগত খাব পাৰে ধুনীয়া ৰেচিপি অতি সহজ গতিকে আহক মই ভিডিঅটো আৰম্ভ কৰোঁ তাৰ বাবে মই লৈছিলো বুনিয়া লৈছিলো এইখিনি অকণমান পানী গৰম কৰি ল'ব এই গৰম পানীত এইখিনি বুনিয়া দি দিব মই ইয়াত অকণমান আপোনালোকৰ নিজৰ জোখমতে ল'ব মই অকণমান লৈছিলোঁ ইয়াত 2-4-5 মুঠিমান লৈছিলোঁ এইখিনি মই অকণমান গৰম কৰি যেতিয়া অকণমান নৰম হয় তেতিয়া অকণমান ফুলি আহে মই এইখিনি এতিয়া উঠাই অকণমান জৰজৰিয়াবলৈ দিম এতিয়া মই এটা বাতিত অকণমান দৈ লৈছিলোঁ আপোনালোকে যিমান অনুসৰি সিমান দৈ ল'ব দহি অকণ ফেটি ল'ব যাতে পূৰা ক্ৰিমি টাইপ হয় পূৰা ফেটি ল'ব মই এইখিনি দৈ একেবাৰে পূৰা ফেটি লৈছিলোঁ চাওক এনেকুৱা হৈছে একেবাৰে ফেটি ল'ব আপুনি দৈখিনি একেবাৰে ক্ৰিমি টাইপ কৰি ল'ব এনেকুৱাকৈ এইখিনি যেতিয়ালৈকে দৈখিনি পূৰা ক্ৰিমি টাইপ হয় এতিয়া ইয়াত মই এড কৰিম জিৰাৰ গুড়ি এচামুচ ধনিয়াৰ গুড়ি এচামুচ অকণমান কম আৰু মই ৰেড চিলি ব্যৱহাৰ কৰিম এচামুচ আৰু মই অকণমান কলা নিমখ দিম আৰু দিম মই চেনি অকণমান দিব চেনি দিলে অকণমান সোৱাদ লাগে দৈৰ টেঙাটো কাটি দিয়ে অকণমান চেনি দিব আৰু মই ধনিয়া কাটি দিছিলোঁ আৰু আপোনালোকৰ যদি জালুকৰ গুড়ি আছে আপোনালোকে জালুকৰ গুড়িও দিব পাৰি ইয়াত মই ইয়াত দিয়া নাই আপোনালোকে জালুকৰ গুড়িখিনি ভালদৰে মিহলাই ল'ব চাওক এতিয়া মই কেঁচা জলকীয়া সৰু সৰুকৈ কাটি থৈছিলোঁ সেইখিনিও মই ইয়াত দি দিম ৰঙা ধৰণৰ এইখিনি ইয়াত মই দি দিম এতিয়া আপোনালোকে বনিয়াখিনি আচলতে এইখিনি জৰজৰীয়া হৈছে চাওক এতিয়া এইখিনি মই ইয়াত বনিয়াখিনি মই ইয়াত দি দিছোঁ এইখিনি আপোনালোকে গৰম পানীত অকণমান সিজাই লৈছিল এই বনিয়াখিনি মই ইয়াত কি হ'ল ভালদৰে লৰাই চাওক ধুনীয়া হৈছে এতিয়া হৈ গৈছে এই ৰাইতা এতিয়া এই অকণ মই দি দিম ধুনীয়া কাটি লৈছিলোঁ ধুনীয়া কৰিবৰ কাৰণে আৰু গাৰ্নিছিঙৰ কাৰণে আপোনালোকে এই শুকান বুনিয়া কেইটামান থৈ দিব সেই শুকান বুনিয়াকেইটা ওপৰত দিলে ধুনীয়া দেখি গতিকে এতিয়া এই শুকান বুনিয়াকেইটা মই ইয়াৰ ওপৰত দি দিম এই ইয়াত শুকান বুনিয়াকেইটা মই ইয়াত দি দিম চাওক এতিয়া দি দিব আৰু আপুনি ধুনীয়া দেখিবৰ কাৰণে ইয়াৰ ওপৰত অকণমান আপোনালোকে ৰেড চিলিও দিব পাৰে মই ইয়াত অকণমান ৰেড চিলি দিছোঁ ধুনীয়া দেখিবৰ কাৰণে অকণমান চাওক চাওক দেখিবলৈ কি ধুনীয়া হৈছে চাওক দেখিবলৈ কি ধুনীয়া হৈছে দেখিলে খাং খাং লাগে চাওক সোৱাদ লাগে অকণমান দৈ বৰা যেনেকুৱাকৈ দৈখিনি লাগে তেনেকুৱাই লাগে আপোনালোকে ৰুটিৰ লগত সেইখিনি খাব পাৰে ধুনীয়া লাগে গতিকে মোৰ ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব আৰু যদি কোনোবা নতুনকৈ চাইছে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু মোৰ নতুন ভিডিঅ' পাই থাকিবৰ বাবে মোৰ চেনেলটোত কাষতে থকা বেল আইকনটো প্ৰেছ কৰিব মই যেতিয়াই ভিডিঅ' দিম আপোনালোকে আপোনালোকৰ ন'টিফিকেশ্যন যাব গতিকে থেংক ইউ